হাগিলি মুড কিয় ওলাই এটো কোয়েশনৰ এনসারটো ই দিবা লাগে এটা বাতি বাতি হব হব তুমি যোৱা তোমাৰ কাম তুমি কৰা এ ৰহে হব গুহাই মুৰু গুহাই এতে মই এটা মুছি দিম মই এটা মুছি মই ঠিক কৰি দিম যা অন্ত হ কি কি কোৱালিটিৰ বিয়া নে নে সেখৰা নে পুজুলা নে কি হ্যাঁ সব ন ন ন ইনকে যে একলাকে হেৰি কৰি ফেলে কি তহতে মুৰসুচি আছা হ্যাঁ ওই নন তোমার ভাগ্য ভাল চলি নাই কারণ এটা যদি অকনিয়া কুচুক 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 কষ্ট করে ঘরের মহিলায় যেটা কাম করে থাকে নিজের ঘর এখন এড়ি থাকি আহি পেলে বেলেগের ঘর কাম করে থাকে হেনেকা মহিলাক অল্প সুখ দিবার কারণে ধুনিয়াকে হাঁহি মাতি থাকবা লাগে লগতে এনেকা মিঠা মিঠা চকলেট আনি ফেলে কি এটা দিবা লাগে দিলি হ্যাপি হয়ে যায় নিনিজ মানে এনেই করে আছো আর এ বাবুই খুব রস পাইছি চাই দিনের পিছত রাতি আর রাতির পিছত দিন হয় আপনাদের জানেই আর রাতির পিছত ফাইনালি দিন হল ওয়েলকাম টু মাই সেকেন্ড চ্যানেল ডনসালোইস লাইফস্টাইল আর বহুতে আমার রণ বেতার কথা সুদি থাকে মই ভালে থাকালেকে রণ বেতারও খবর ভালেই থাকিব আর বহুতে সুদি আছে রণ বেতা কি খুয়া করেছে খাই আছে আর মাকক সুদিব লাগিব ময়ো বিশেষকে নাজানো কি খুয়াইছা মহিলা মানুহবিলাকে সুদিছে লেকটোজেন গাখীর আর হয় নাকি জানবেতা গুদা আনবার কারণে তাৰমানে মিলত যাব নালাগে গুদা ইয়া ওচৰৰ এক ঘৰ তাতে গুদা লৈ আহিলো গাহৰি খোৱাবৰ কাৰণে ঐ বা আলহী আহিব কাৰণে কি একদম খৰচৰ মুচি আছা নেকি আজি অলপ মানে কিবাকে ফ্ৰী হৈছো আৰু গুৱাহাটীৰ পৰা আলহী আহিব আজি আৰু এটা কথা কওঁ গতে মই এই বস্তিখনত মানে সুন্দৰকৈ এনেকুৱা বাঁহ বান্ধি কিনে মোটামুটি তেতিয়া ক্লাছ হেৰি মানত আছিলোঁ আৰু 7, 8, 6 এনেকুৱা আছিলোঁ আৰু বহুত চিলিংবার মারছিল তারপর মাজতে নোহা হল বান্ধি দিছো ব্যায়াম করবো লাগে টাইম নাপাওয়া কিন্তু কেতবা মানে ইচ্ছা গেলে এনে মোটাক আর রাতেপা রসু কত যা গুড মর্নিং কবিলে গুড মর্নিং গুড নাইট মই শুদ্ধকৈ ক'লি তই শুদ্ধকৈ ক পঢ়া শুনাটো কৰিলিয়ে চাহ তাহ খালি বাকী শৌচ পেচাব ক্লিয়াৰে গাটো ধোৱাই নাই বাৰু হেৰি পঢ়া শুনা কাম নাই এতিয়া গাঁৱৰ ইটো মূৰৰ পৰা সিটো মূৰলৈকে কি কৰা তাৰমানে বাতি কাঢ়িবি নে কি কাপোৰৰ বাতি কাঢ়িবি হা কি কাপোৰ কি হৈছে কি হৈছে ব্লাউজ চিলাবা দিছা অনবৰমা কটাত বা নৰাহে ভাল বাহানা পাইছা আৰু তহঁতৰ থিয়েটাৰবিলাকৰ কাপোৰ যিমান পিন্ধিলেও মানে হেৰি নহয় তই আজি স্কুলত কিয় যাওঁ নাই সেইটো কথা কওঁ আজি কি পাতিছি নেকি দেওবাৰ আজি পিলিয়ে বাউণ্ডাত বহি থকা ঘুমি থকা গৰুকেইটাৰ লগত পঢ়িলা হয় ভাত সিজি যোৱা অৱস্থা মুখ ফুলি থাকিলে মানে ভাতগিলাক নিজেই বোলে শুনছা হাঁহিমুখীয়াকৈ থাকিব লাগে তেতিয়া ভাতটো খাই ভাল লাগিব মজা লাগে ধুনীয়া হয় আৰু এনেকৈ বা ঘূৰেই আছা তকৰে এখন কুকাৰত এনেকৈ ভাত লাৰি দিয়া মই প্ৰথম দেখিছোঁ আহ এনেই বেলেগ এনেকৈ লাৰি নেদেয় আকৌ ঢাকান এখন মাৰি উঠি হৈ গ'ল দুফাল কৰি দিছো সেইকাৰণে মানে পুৰা আজি জোতা ধোৱা পৰ্ব হয় তহঁতে অকণি চাই আছা হে কি কোৱালিটিৰ বিয়া নে নে চেখেৰা নে পুজুলা নে কি হে চব ন ন ন এনেকৈ যে একেলাকে হেৰি কৰি ফেলে কি তহঁতে মূৰ চুচি আছা হ্যাঁ ওই নন তোমার ভাগ্য ভাল চলি নাই কারণ এটা যদি অকনিয়া কুচুক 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 এনকে কাম হয়ে থাকে কি হব নন হয় তোমার এটা একলাই পেলে থাকি এতে ডিউটি পিলিয়াও বাইকে পুয়া মুচুচি আছে কি হব জিয়াগুলাকর চুলিত এনেও পোকার কমি নাই তাৰমানে কিন্তু মুখত মেকআপ চেকআপ করে সিহঁতক আকো নেপায় আর আজি যেহেতু আলহী আহিব এই কারণে অলমান ব্রয়লার মাংস লৈ লম কষ্ট করে ঘরের মহিলায় যেটা কাম করে থাকে নিজের ঘর এখন এড়ি থাকি আহি পেলে বেলেগের ঘর কাম করে থাকে হেনেকা মহিলাক অল্প সুখ দিবার কারণে ধুনিয়াকে হাঁহি মাতি থাকবা লাগে লগতে এনেকা মিঠা মিঠা চকলেট
আনি ফেলে কি এটা দিবা লাগে দিলি হেপি হয়ে যায় হয়নে নহয় লপকে মুখত দিলে হয়নে নহয় মই গম পাইছো রাইজেও গম পাইছি কিমান হেপি ফুকিছো আমি ডেইরি মিল্ক খাবা কিটিকেট এগুলা খাবা লাগে আমাৰ হেৰি নাই অকাত নাই বুঝি পাইছা না অকাত নোহোৱা মানুহে আঠনীয়া এক টকীয়া চকলেট টকা খা লাভ সেইকাৰণে দিছোঁ আকৌ ঐ আঙিলে বেঞ্চি খান আৰু মই যে কৈছিলোঁ আলহী আহিব আলহী একদম ডাইৰেক্ট গাহৰি ফাৰ্মত গাহৰি চাই আছে আলহী মিনিজ মানে এনেই কৰি আছোঁ আৰু এই বাবুই খুব ৰস পাইছি চাই চেনেলটো অঁ লিংকটো দিছোঁ ডিছক্ৰিপশ্যনত চাব দিয়ক একদম দিব দিব কিয় নিদিব নিশ্চয় অ খাব দেই বাবু দীক্ষা কেনে কৰিছে দীক্ষা তামোল খাব হে বন আমি দুজনে তামোল খাইছিলোঁ এয়া আমাৰ পিলি আহিছে এতিয়া আৰু এয়া আজি আলহী আহিবৰ কাৰণে মানে পিলিয়ে অলপ লিপষ্টিকটো বেছিকৈ লৈছে আৰু এয়া কাৰ ভিডিঅ' চাই আছে পিলিয়ে এয়া ছবিকৰ ভিডিঅ' চাই আছে চাওঁ পিলি লিপষ্টিকটো চাওঁ বা কমে হৈছে অলপ আমি মানে সৰুকৈ অতিথিৰ কাৰণে কিবা অলপ যোগাৰ কৰিছোঁ ছাবস্ক্ৰাইবাৰ হিচাপে কিবা এটা কৈ দিয়ক মোৰ চেনেলত ইমান দেৰি আপুনিতো ভিডিঅ'টো উপভোগ কৰিলে গতিকে আপুনি যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক তো মই প্ৰথম প্ৰথম ইহঁতৰ ঘৰত অহাৰ এটাই প্লেনিং হয় মই ছাবস্ক্ৰাইবাৰ হিচাপে মানে ফেমিলিটো দেখি ভাবিছো যে একদম ঘৰুৱা ফেমিলি হ'ব আৰু বহুত বেছি ভাল লাগিব আহি সেইটোৰ কাৰণে আহিব আৰু মানে ইমান মানে ফ্ৰীলি থাকে গোটেইকেইটাই মানে ইমান ফ্ৰীলি দেখায় পিলি বা সংগীতা মা হওক গোটেইকেইটাই তো সেইটোৰ কাৰণে আহিবৰ কাৰণে মোৰ বিৰাট ইচ্ছা যায়ছিলে সেইটো কাৰণে আজি প্ৰথম প্ৰথম তোমাৰ ঘৰতে এতিয়া ভাবা মতে হৈছেনে বিৰাট একদম হেপি অঁ বঢ়িয়া আমিও হেপি পিছে ভাবা মতে যদি হৈছে আমিও হেপি আৰু বাবুই পুৰা এনজয় লৈ আছে বাকী যি কি নহওক নহয়নে বাবুৰ চলাবা বিৰাট ইণ্টাৰেষ্ট যাই আছে গাড়ীখন নাই নাই বনোৱা নাই বনোৱা নাই ভা ভাগ্যতী ভাগ্যতী ছোৱালী কি এইটো পিন্ধি ৰাখিবি নেকি এতিয়া অঁ ই বা গিফ্ট ই হাঁহিছে আকৌ হাঁহিছে নহয় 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 বাবু নাই ভয় খালে সেনেকৈ হাঁহোতে অঁ অঁ পিন্ধিম দিয়া বুলি কোৱা জাৰি হৈছে জীৱাত বাপৰে লিপষ্টিক নামেই যাৰ পৰিচয় নেকি এনে একচুৱেলি কি কি কওঁ মই জাননে এই পিলিৰ জীৱনত বা মোৰ জীৱনত মানে ৰাইজে চিনি পোৱা হিচাপত এটা ভিডিঅ'ই ভাইৰেল হৈছিল প্ৰথম লিপষ্টিক মানে প্ৰথম অঁ মই কৈছিলোঁ বা লিপষ্টিক নাচাই কিয় এনেকুৱা কৈছিলোঁ তাই মই লগাইছোঁ কি হৈছিলে কি বুলি কৈছিলে অঁ কমকৈ লগাইছোঁৱেই বুলি কৈছিলে সেই ভিডিঅ'টো ভাইৰেল হোৱাৰ পৰা ভিডিঅ'বিলাক সকলোৱে চালে আৰু বাবু না ফেমিলি চবক লাগি আছে নেকি পিলি মানে কাপোৰ পাৰিব লাগে এনেকুৱা এক্সাইটেড হৈ আছে মানে খপকৈ পিন্ধিয়ে আহিল আৰু এই মজা আৰু নৰাহে হ'ব হ'ব ইহঁতৰ লগত আলহী গেল এতিয়া ইহঁতৰ লগত নহয় ৰণ ৰণ তুমি পাহৰিছা পাহৰিছা ৰণ তুমি মোৰ লগত এতিয়া বাতি বাতি হ'ব হ'ব তুমি যোৱা তোমাৰ কাম তুমি কৰা হ'ব গোহাঁই মোৰো গোহাঁই মই কাম উচিত মই ঠিক কৰি দিম যা অন্ত অন এইফালে হাই গাইছ হাই গাইছ মই নন চাই মোৰ কাণখন দেউতাই খাই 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 শেষ কৰি চুলি চলি গুৱাই চলি টকাৰ কথা মই ভাবিলো কি জানা জানা পঢ়াৰ কথাই পাতিছা নেকি মই ইয়াক এটা প্ৰশ্ন সুধিম এই ষ্টুডেণ্ট হিচাপত এই হেৰি এই তই কিয় পিছে ঘূৰি ফুৰি থাকা এইবাৰ এইবাৰ ফেইল কৰিছিলি নে ই ইয়াক উলিয়াই দিবি স্কুলৰ পৰা এইবাৰ যদি পাছ কৰিব নোৱাৰে
ছাগিলি মুট কিয় ওলাই এটো কোয়েশনৰ আনসারটো ই দিবা লাগে এটা ছাগিলি মুট কিয় হাগবা জন্ত যে মুট ওলাই হ্যাঁ মুটু হাগবা গলি তামনা মুটু এনে ওলাওয়ে এনে মুটু মুনে বললে না হয় মুটু বললে না হয় বল দিলে ওলাই বল দিলে ওলাই হ্যাঁ বল দিলে হাগাও ওলাবো মুটাও ওলাবো রা হাসি কই দেখবি তো মো এই ন বান্দর দুপাইছো দেই হ্যাঁ তোক মই কান্দ উঠাব ৰণ উঠাব পাৰ দুদিন পিছত নাম তো নাম চাই আইও দুখ পাইছো এটিকো দুখ পাইছো হাগিলি কিয় মোট ওলাই আকৌ এতিয়া আহিলো আলহী খাব লাগি ঐ চলটো লাগিও বেয়া লাগে না চলটো এই থৈ আহিছোঁ তাকেতো Okay. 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 Oh.